হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল চৌহাই মিক্স। আজি কি দেখাম আপোনালোকক চাই থাকক। এনে আমাৰ বাবু বহি আছে মোবাইল টিপি টিপি। এখন কি কৰবি, পেকটো নাইয়ে, এখন কি কৰবি, এখন আৰু খুজিব আকৌ। কাকে খুজিবি, টুকুনটা দেখাই আছে ন, টুকুনটা আছে নেটা অন কৰ। এইপিনে কাম কৰি কৰি ভোক লাগি গ'ল, চাওমিন খাই আছে। এতিয়া মোমো ফ্ৰাই কৰিম। মোমোটো ক'ত আছে? মোমোটো এইটো ডাব্বাতে সোমাই আছে। কি নাই জোল নেকি আলু তুই জানি আজকে কে আই বেগ নাই জানি গম পাই। হ্যাঁ আলহী আছে বেগ গুৱাহাটী আছে, গুৱাহাটীছে আইল যাহা তাহা ঢুকল মেইন জাগা গুৱাহাটী। এখন পাইছে কাহা আমি বুঢ়া গেল। এক গ্ৰুপ আহি খাই পিনি বহি আছে জুইৰ ওচৰত। এ ফিউ মোমেণ্টছ লেটাৰ নেক্সট গ্ৰুপ খাই পিনি আজৰি হৈ বহি আছে। দ্য নেক্সট ডে, সো গাইছ গুড মৰ্ণিং। এতিয়া মই গৈ আছোঁ গাড়ী উঠি অৰুণাচল। তো যোৱাকালি মানে বেছিকৈ সিহঁতে মানে আন্ধাৰতে আহি পাইছে, সেইকাৰণে মই দেখাব নহ'ল ভালদৰে। তো আজিতো দেখাব নোৱাৰিম, আজিতো মই বেলেগ পিনে গৈ আছোঁ। তো সেইটোও ক'ব কাৰণে মই কণ্টিনিউ কৰিছিলোঁ ভিডিঅ'টো। তো সেইটো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, লগ পাই আছোঁ আৰু বেলেগ এটা ভিডিঅ'ত। বাই বাই।